ফ্ৰেণ্ড বলক, আজি মই লৈ কৰি যাম আপোনালোকক যোৰহাটৰ ঢেকীয়াখোৱা নামঘৰত। আপোনালোকে গম পাইছেগৈ যে যোৰহাটৰ ঢেকীয়াখোৱা নামঘৰ কেলৈ ফেমাছ। বলক, আজি যোৰহাটৰ ঢেকীয়াখোৱা নামঘৰ চাম আৰু তাৰ হিষ্ট্ৰী আমি জানিম যে এই নামঘৰটো কিহৰ কাৰণে ইমান ফেমাছ আৰু মানুহকেইটা ইমান যায়। চ' ফ্ৰেণ্ড, এই ব্লগটো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকক অনুৰোধ জনাইছোঁ, যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে সোনকালে আপোনালোকে কৰক। আৰু আজিৰ এই ব্লগ ষ্টাৰ্ট কৰোঁ ইয়াৰ পৰা। বৰষুণ বতৰ আৰু ঢেকীয়াখোৱা নামঘৰ সঁচাকৈ বিৰাট ধুনীয়া লাগিছে। আজি আমি বৰষুণ বতৰত ঢেকীয়াখোৱা নামঘৰত আহিছোঁ, মই আৰু মোৰ ৱাইফ। বহুত দিনৰ পৰা আশা থৈছিলোঁ যে ঢেকীয়াখোৱা নামঘৰ যাম আৰু আজি ফাইনেলি ইয়াতে আহি পালোঁ। বিৰাট ভাল লাগি আছে, বৰষুণ বতৰ হ'লেও ভাল লাগি আছে সঁচাকৈ। আপোনালোকক ঢেকীয়াখোৱা নামঘৰত বাহিৰৰ কিছুমান দৃশ্য আপোনালোকক দেখাব বিচাৰে এইবোৰ চাওক। কেতিয়াবা যদি আপোনালোকে জোখত আহে নিশ্চয় আহিব ইয়াতে। বিৰাট ধুনীয়া জাগা এয়া দোকানকেইটা আপোনালোকে চাওক, ৰ'দত ধুনীয়া আছে। আজি ইয়াতে এটা ইণ্টাৰেষ্টিং কথা, কিছুমান মানুহে পাৰ্কিং প্লেচ খুলি থৈছে, আপোনালোকক দেখাই আছোঁ। এইটো হ'ল ফ্ৰী কাৰ পাৰ্কিং। আপোনালোকে ভুলতে এই ফ্ৰী কাৰ পাৰ্কিঙত নথ'ব, কাৰণ এইকেইটা মানুহৰ নিজৰ নিজৰ দোকান আছে আৰু দোকানত যিয়ে সামানৰ দাম আপোনালোকক ক'ব যে মোৰ ইয়াতে থওক, এক টকাও পইচা নলওঁ, কিন্তু পিছত পইচা লয়। আহক, মই ভিতৰত অলপ দেখাই আছোঁ। এইটো হ'ল প্ৰথমখন গেট ঢেকীয়াখোৱা নামঘৰৰ আৰু ইয়াৰ পৰা আমি ভিতৰত সোমাব পাৰোঁ। বলক ভিতৰত অলপ চাওঁ। এয়া হ'ল ভিতৰৰ দৃশ্য। ইয়াতে সকলে আহি ইয়াতে সেৱা জনায় আৰু ইয়াৰ পৰাই ভিতৰত যাব পাৰে। কিছুমান মানুহে পণ্ডিতৰ ওচৰত যায়, সেৱা নিজৰ নিজৰ সেৱা আগবঢ়াই আছে। তাৰ মাজত মই আৰু বাহিৰৰ কেইটামান দৃশ্য দেখাই আছোঁ। এতিয়া মই আপোনালোকক লৈ যাম য'ত নেকি আমি চকু যাম। হাই ফ্ৰেণ্ড, ইয়াতে প্ৰায় 1000 চকী আজি জ্বলি আছে, কাৰণ কালি মাধৱদেৱত। এয়া হ'ল ভিতৰৰ দৃশ্য। এই আগত যোনটো দেখি আছে এইটো হ'ল য'ত নেকি মানুহকেইটাক যদি কিবা এটা বিচাৰি থাকে আৰু সেইটো সম্পূৰ্ণ হয় তেতিয়া নিজৰ মন ইচ্ছা কৰি তাতে দান দিয়ে। চাই আছে পণ্ডিতকেইটা বহি আছে, এয়া মোৰ ৱাইফ। বিৰাট ধুনীয়া হৈছে। আহিব কেতিয়াবা যোৰহাট, আপোনালোকে নিশ্চয় ঢেকীয়াখোৱা নামঘৰত আহিব। বিৰাট ভাল জেগা, আপোনালোকে শান্তি পাব আহি। আৰু হিষ্ট্ৰিকেল প্লেচ হয় এইটো, কাৰণ ইয়াৰে আগত যোনটো চকী জ্বলি আছে সেই চকীকেইটা আজি 1528 চনৰ পৰা আজিলৈকে জ্বলি আছে আৰু ইয়াৰে যোনকেইটা পণ্ডিত আছে সেইকেইটা পণ্ডিতে আজিলৈকে সেই চকীটো বুজিব দিয়া নাই। ইয়াতে যেতিয়া তেল শেষ হয় লগে লগে তেল ফিল কৰি দিয়ে। ফ্ৰেণ্ড, আপোনালোকে যদি ভাবি আছে ৱাই ঢেকীয়াখোৱা নামঘৰ ইজ ফেমাছ, তেতিয়াহ'লে মই আপোনালোকক ক'ব বিচাৰোঁ যে ঢেকীয়াখোৱা নামঘৰ একমাত্ৰ নামঘৰ হ'ল এছিয়া বুকছ অফ ৰেকৰ্ড আৰু ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডত চাৰ্টিফাইড হৈ আছে। ইয়াৰ মূল কাৰণটো হ'ল যে 1528 চনত যেতিয়া মাধৱদেৱে প্ৰথমখন চকী জ্বলাইছিলে সেই চকী আজিলৈকে জ্বলি আছে। আপোনালোকে বিশ্বাস কৰিব, সেই চকী আজিলৈকে জ্বলি আছে। আপোনালোকে আহি চাব পাৰে, যাৰ কাৰণে এই নামঘৰ আজি চৰ্চিত হৈ আছে। ফ্ৰেণ্ড, আই হোপ আপোনালোকে ভাল লাগিলে ঢেকীয়াখোৱা নামঘৰ, আৰু মই আশা ৰাখিছোঁ আপোনালোকক দেখাব পাৰিলোঁ। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰক, কাৰণ মই আৰু এনেকৈ বহুত প্লেচ আছে যোনটো নেকি আপোনালোকৰ মাজত লৈ আহিম, যাতে আপোনালোকে আজিলৈকে যোৱা নাই। আৰু আশা ৰাখিছোঁ যে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ এই চেনেলটোক মৰম দিব। আৰু যদি এই চেনেলত কিবা ৰৈ গ'ল তেতিয়াহ'লে মই আৰু নেক্সট আৰু এটা ব্লগ বনাম আৰু আপোনালোকক দেখাম। চ' যাওঁ আগত মই আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপোনালোকে মোৰ এই ভিডিঅ'টো চালে। থেংক ইউ ছ' মাছ, জয় অসম।